যোৱা নিশা আৰক্ষী আৰু যি ডকাইতৰ মাজত গুলীয়াগুলী সংঘটিত হ'ল গোৱালপাৰা জিলাৰ আগিয়া থানাৰ অন্তৰ্গত এই নিচিনা অঞ্চলত আৰু সোতৰ নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত এইখন বনাঞ্চলতে এই স্থানতে সেই গুলীয়াগুলীৰ ঘটনা সংঘটিত হ'ল দুটাকৈ দুৰ্দশ ডকাইত আৰক্ষীৰ গুলীত নিহত হ'ব লগা হৈছে আনহাতে তিনিগৰাকী আৰক্ষী আহত হ'ব লগা হৈছে আহত আৰক্ষীসকলৰ ভিতৰত যি আগীয়া থানাৰ অ' চি মনোজ কুমাৰ দাস আৰু দুজনকৈ পি এছ অ' প্ৰাণজিত মেধি আৰু বিনয় দাস দুগৰাকী তিনিগৰাকী আৰক্ষী আহত হ'ব বুলি কোৱা আমি খবৰ লাভ কৰিছোঁ যদিওবা বিপদমুক্ত এতিয়া আৰু এই সহযোগীয়ে যি দৃশ্য দেখুৱাইছে এইখন যি বনাঞ্চল দেখুৱাইছে নিশ্চিন্ত বনাঞ্চল এই বনাঞ্চলত এই গুলীয়াগুলী ঘটনা সংঘটিত হৈছিলে সোতৰ নম্বৰ ৰাষ্ট্ৰীয় ঘাইপেটেৰে যি ডকাইতৰ দলটো গৈ আছিলে আৰু সেইটো তথ্য আচলতে আৰক্ষীয়ে লাভ কৰিছিলে অপরাধ শাখার যে এডিশনাল এসপি অতিৰিক্ত আৰক্ষী অধীক্ষক ঋতুৰাজ দলৈৰ সৈতে এটা আৰক্ষীৰ দলে পিছা কৰিছিলে আৰু তাৰপিছতে আগভেটি ধৰিছিলে আগিয়া থানাৰ মনোজ কুমাৰ জী দাস নেতৃত্বত এটা আৰক্ষীৰ দলে আৰু সেইখিনি সময়তে আৰক্ষীৰ সৈতে আৰক্ষীলৈ লক্ষ্য কৰি এই ডকাইতৰ দলটোৱে প্ৰথমে গুলীচালনাৰ খবৰ আমি লাভ কৰিছোঁ আৰু এয়া মোৰ সহযোগীয়ে দেখুৱাইছে জোতা চেণ্ডেল ঘটনাস্থলীতে এতিয়াও পৰি আছে দুটাকৈ ডকাইতৰ আৰু এই স্থানৰ পৰাই দুটাকৈ ডকাইতৰ পৰা দুটাকৈ ছেভেন পইণ্ট ফাইভ এম এমৰ দুটাকৈ পিষ্টল আৰু সজীৱ গুলি উদ্ধাৰ কৰিবলৈ সক্ষম হৈছে আৰক্ষী এতিয়া আৰু এইগৰাকী হৈছে অমৰ থাপা সেইগৰাকী অমৰ থাপা প্ৰায় এবছৰ পূৰ্বে ৰংজুলি গোৱালপাৰা জিলাৰ ৰংজুলিত এক এনকাউণ্টাৰত ভৰিত গুলি লাগিছিলে তাৰপিছত কেইদিনমান জেলত থাকিব লগা হৈছিলে আৰু জেলত পৰা ওলাই পুনৰবাৰ এই কুখ্যাত জগতখনত ভৰি দিছিলে এই অমৰ থাপাই আৰু মোৰ সহযোগী সামগ্ৰিক যি দৃশ্য সেয়া দেখুৱাই গৈছে আৰু এইগৰাকী অমৰ থাপা মূৰৰ কামৰণি হৈ পৰিছিলে গোৱালপাৰা আৰক্ষীৰ কাৰণে বিভিন্ন সময়ত ধন দাবী ডকাইতি অপহৰণকে ধৰি এনেকুৱা ধৰণৰ ঘটনাৰ লগত জড়িত হৈ আছিলে এই অমৰ থাপা আৰু এই অমৰ থাপাৰ ককায়েক আছিলে এগৰাকী তেখেতৰ এনেকুৱা ধৰণৰ ডকাইতী কাণ্ডৰ লগত জড়িত হৈ আছিলে আৰু এই অমৰ থাপাৰ ককায়েকো চাৰি বছৰ পূৰ্বে বকৰ এখন অসম মেঘালয় সীমান্তৱৰ্তী এটা অঞ্চলত আঁতাইৰ গুলীত নিহত হ'ব লগা হৈছিলে আৰু এয়া দৃশ্য চাওক এয়াটো এতিয়া এনেধৰণে জোতা পৰি আছে এই স্থানতে গুলীয়াগুলী ঘটনা সংঘটিত হৈছিলে প্ৰায় দহৰ পৰা পোন্ধৰ মিনিট সময় এই যি গুলীয়াগুলী ইয়াতে সংঘটিত হৈছিলে আৰু নিশালৈকে ইয়াতে অভিযান চলিছিলে গাড়ীত আৰু ডকাই দি থাকিব পাৰে বুলি আৰক্ষীয়ে সন্দেহ প্ৰকাশ কৰিছিলে কিন্তু শেষত আৰক্ষীয়ে নিশ্চিত কৰিছিলে নহয় দুজনে লোক আছিলে অমৰ থাপাৰ ঘৰ হৈছে দুনৈ নিকটৱৰ্তী বাক্ৰাপুৰ অঞ্চলত ঘৰ যদিও ডুনাই অঞ্চলত কিন্তু এই অমৰ থাপা কেতিয়াও ঘৰত নাথাকে পলাই হাৰে অসম অসম মেঘালয় সীমান্তত যিহেতু ঘৰ গতিকে অনায়াসে মেঘালয়লৈ গুচি যায় অসমলৈ আহে গোৱালপাৰাত থাকে মেঘালয়ৰ কেইবাখনো থানাত অমৰ থাপাৰ বিৰুদ্ধে গোচৰ ৰুজু হৈ আছে গোৱালপাৰা জিলাৰ বিভিন্ন থানাত এই অমৰ থাপাৰ বিৰুদ্ধে গোচৰ ৰুজু হৈ আছিলে প্ৰয়ুৰ বুলি আৰু এটা যি ডকাইত আছিলে এই ডকাইটোৰ আগেয়ে থানাত ডকাইটি কেছৰ যি গোচৰ সেয়া ৰুজু হৈ আছিলে আৰু সেইটো ডকাইতিৰ ঘৰ ভালুকদিবিদ বুলি আমি জানিব পাৰিছোঁ আৰু কিছু পৰিমাণে যি আৰক্ষী অধীক্ষকগৰাকীৰ বাহনখন ক্ষতিগ্ৰস্ত হৈছে সেয়া দৃশ্য প্ৰত্যক্ষ কৰিছে আপোনালোকে আৰু নিশ্চিন্তা সোতৰ নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত আগ ইয়াত এই তেওঁৰ ইয়াতে সেই ঘটনা সংঘটিত হৈছিলে নিশা প্ৰায় দহৰ পৰা পোন্ধৰ মিনিট সময় জৰিয়তে গুলীচালনা সংঘটিত হৈছিলে আৰু মোৰ সতীৰ্থই সোতৰ নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথটো আপোনালোকক প্ৰত্যক্ষ কৰাই যে এইটো হৈছে সোতৰ নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথ প্ৰায় নৰ পৰা চাৰে ন মানে ইয়াতে যি যি এনকাউণ্টাৰ সেই এনকাউণ্টাৰ সংঘটিত হৈছিলে যি গুলীয়াগুলী সেয়া সংঘটিত হৈছিলে আৰু স্বস্তিৰ নিশ্বাস পেলাইছে জিলাবাসীয়ে আৰক্ষীৰ কিছু স্বস্তিৰ নিশ্বাস পেলাইছে কাৰণ বিভিন্ন সময়ত আৰক্ষীৰ মূৰৰ কামৰণি হৈ পৰিছিলে এইগৰাকী অমৰ থাপা অৱশেষত আৰক্ষীৰ গুলীত অমৰ থাপা মৃত্যুবৰণ কৰিছে